আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। আৰু আজি ভিডিঅ'টোত ক'বলৈ ওলাইছোঁ যে হেয়াৰ কাটিঙৰ যোনটো মানে ব্লেড থাকে, ব্লেডৰ স্প্ৰিংটো আৰু ব্লেডখন মানে ছিংগল ছিংগল আহি যায় ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ দিলে। আৰু আপোনালোকে কেনেকৈ মানে ফিট কৰিব হেয়াৰ কাটিঙৰ ব্লেডখন আপোনালোকক সম্পূৰ্ণ টোটেলিটি আপোনালোকক বুজাই যাম। বলক আমাৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আৰু আমাৰ ভিডিঅ'টো যদি চাই ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্রাইব কৰি নটিফিকেশ্যন বেলটো অল কৰিব নাপাৰিব। আমি যেতিয়াই নতুন ভিডিঅ' আপলোড কৰিম যাতে ফাৰ্ষ্টতে আপোনালোকে পাই। এইটো ব্লেডৰ স্প্ৰিংটো আমি ফিটিং কৰি দিলোঁ। ব্লেডৰ স্প্ৰিংটো যেতিয়া ফিটিং কৰি দিম তাৰ নেক্সট ওপৰত যোনটো মানে ব্লেডৰ স্প্ৰিংটো থাকে, স্প্ৰিংটো ফ্লট কৰি থাকে, স্প্ৰিংটো উঠাই উঠে ওপৰৰ ব্লেডখনত ফিট কৰি দিলে হ'ল। ফিট কৰি দিয়াৰ পাছত আপোনালোকে যোনটো মানে মেইন মেচিনটোত আপোনালোকে এটা লক থাকে, লকটো ফিটিং কৰি দিলে হ'ল।